Hey guys, press the subscribe button and the bell icon for never miss a video from Technical Battery. নমস্কাৰ বন্ধুসকল, মোৰ নাম নাছিৰ হুছেইন। আজি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ টেকনিকেল বাতৰি এটা নতুন এপিছডলৈ। আপোনালোকে ভাবিছে চাগে বহুত দিন কেলে টেকনিকেল বাতৰি ছিৰিজটো বনোৱা নাই। হয়, 29টা ছিৰিজ বনোৱাৰ পিছত আমাৰ অলপ স্তব্ধ হ'ল, কাৰণ চব নিজৰ নিজৰ জেগাত বিজি আছে। ময়ো অলপ বিজি আছোঁ, ভতিজাটো অলপ বিজি আছে। চ' আজি ভাবিলোঁ টেকনিকেল বাতৰি 30 নম্বৰটো বনাই দিওঁ। ব'লক কিছুমান ইণ্টাৰেষ্টিং টেকনিকেল বাতৰি চাবলৈ আগবাঢ়ি যাওঁ ভিডিঅ'টো। শুনিবলৈ পোৱা গৈছে যে অনাৰে নিজৰ অনাৰ 20 আৰু অনাৰ 20 প্ৰ' ফোনটো 21 মে'ত গ্ল'বেলি লঞ্চ কৰিব। বহুত স্পেকুলেশ্যন লগোৱা হৈছিলে যে ইয়াত 4টা কেমেৰা থাকিব, গ্লাছ ফিনিছ থাকিব, বহুত কিবা কিবি, কিন্তু ইয়াৰ এটা লাইভ পিকচাৰ আপোনালোকে দেখিবলৈ পাইছে য'ত এটা 5-hole ডিছপ্লে আছে আৰু লগতে ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্টো থাকিবই চাগে। চ' 21 মে'ত চাওঁ অনাৰে কি ফোন আমাৰ মাজত প্ৰস্তুত কৰে। এতিয়া আমাৰ নেক্সট বাতৰিটো হৈছে এপল কোম্পানীৰ পৰা। একচুৱেলি এইটো বাতৰি নহয়, এটা কাহিনীহে। কাহিনীটো এনেকুৱা যে টাইৱানৰ এটা ল'ৰাই এপলৰ এয়াৰপডছ শুনি ৰাতি গান শুনি আছিলে। শুনি থকা অৱস্থাতে সি হঠাৎ টোপনি গ'ল আৰু কেনেকৈ কি ধৰণে সি এপলৰ এয়াৰপড এটা তাৰ গিলি দিলে, মানে খাই পেলালে বুলি ক'ব, খাই পেলাই পেটত সোমাই গ'ল। পাছদিনাখন সি বিচাৰি ফুৰিছে এপলৰ এটা এয়াৰপড আছে, এটা এয়াৰপড ক'ত গ'ল। বিচাৰি ফুৰোঁতে ফুৰোঁতে তাৰ সঁচাকৈ এটা বডিত কিবা মানে জনজনাই থকাৰ নিচিনা লাগিলে, কিবা এটা বাজি থকাৰ নিচিনা লাগিলে। তাৰপাছত সি ডক্টৰৰ ওচৰলৈ গ'ল। ডক্টৰৰ ওচৰলৈ গৈ পাই সি মেডিকেল কিছুমান ট্ৰিটমেণ্ট লৈ পেলাই গম পালে যে তাৰ এপলৰ এয়াৰপডটো তাৰ পেটৰ ভিতৰত আছে। এতিয়া ডক্টৰে ক'লে হয়তো সি হাগিমুটি উলিয়াই দিয়ক, নহ'লে তাক অপাৰেশ্যন কৰি উলিয়াব লাগিব। চ' সি পটি কৰি উলি, ডক্টৰে দৰৱ দিয়াৰ পিছত মানে পটি কৰি উলিয়াই দিলে। আৰু তাৰপিছত আচৰিত কথা এইটো যে এপলৰ এয়াৰপড তেতিয়ালৈকে বেটেৰী বাছিয়ে আছে, বেটেৰী 41% ইমানলৈকে জীয়াইও আছে। আচৰিত নহয়নে? নেক্সট বাতৰিটো হৈছে মাৰ্কেট শ্বেয়াৰ ওপৰত। মাৰ্কেট শ্বেয়াৰ এটা এনেকুৱা এটা কোম্পানী যি মোবাইল চেলছৰ ওপৰত ছাৰ্ভে কৰে। তেখেতে ৰিচেণ্ট ছাৰ্ভে কৰোঁতে, মানে 2018ত ছাৰ্ভে কৰোঁতে গম পালে যে এপলৰ কোম্পানীটোৱেই সবতছে বেছি হায়েষ্ট চেল কৰিছে। জানো কোনে আজিকালিৰ দিনতো এপল ফোন লৈ পায়? এটা ৰিচেণ্ট টুইটৰ পৰা গম পোৱা গৈছে যে নকিয়াই নিজৰ কিছুমান ফোন 7 মে'ত লঞ্চ কৰিব। মোৰ মতে নকিয়া 4.2 হ'ব লাগে আৰু নকিয়া পিয়'ৰভিউটো আশা কম যদি লঞ্চ কৰে, কিন্তু ভাল হ'ব, ভাল ফোন। কেমেৰাটো ধেৰ আপোনালোকক কৈছিলোৱেই, 7 মে'ত লঞ্চ কৰে নে নকৰে তাকে চাওঁ। আপোনালোকেতো শুনিছে যে ৰিয়েলমিয়ে নতুন এটা ফোন লঞ্চ কৰিব চাইনাত, নাম হৈছে ৰিয়েলমি এক্স। কিন্তু প্ৰথমবাৰৰ বাবে ৰিয়েলমি এক্সৰ এটা লাইভ পিকচাৰ আপোনালোকে দেখিবলৈ পাইছে, য'ত এটা ইউটিউবাৰে, বেঞ্চ গেজেট নামৰ এটা ইউটিউবাৰে নিজৰ লেপটপৰ কিছুমান শ্ব'কেচ কৰি থাকোঁতে কিনাৰত ফোনটো থৈ দিছিলে আৰু চব ইউটিউবাৰে ধৰিব পাৰিছে যে সেইটো ৰিয়েলমি এক্সৰে ফটো হয়। চ' আমি দেখিয়ে গ'লোঁ ৰিয়েলমি এক্স কেনেকুৱা হ'ব, ইয়াৰ লঞ্চ ইভেণ্ট কেতিয়া হ'ব, সেইটো বাবেহে ৱেইট কৰি আছোঁ। সকলোৱেতো জানে যে 1+7 আৰু 7 Pro লঞ্চ হ'ব 14 মে'ত, কিন্তু ইয়াৰ প্ৰাইজৰ কথা বহুতে নাজানে। কিন্তু এটা অথেণ্টিক প্ৰাইজ ৰেঞ্জ এটা আহিছে, নেটত লিক হৈছে মানে। তাৰ মতে জানিব পৰা গৈছে যে 1+7 Pro যিটো প্ৰাইজ হ'ব 50,000 পৰা আৰম্ভ হ'ব। অলপ বেছিয়ে হোৱা নাই জানো? 1+টো ফ্লেগশ্বিপ কিলাৰ বুলিয়ে জানো আমি, অলপ কম হ'লে ভাল হ'লহেঁতেন। ন' ডাউট ফোনটো বহুত ভাল হ'ব, কিন্তু প্ৰাইচ ৰেঞ্জটো অলপ বেছি যেন পাইছোঁ। যেনেকৈ স্মাৰ্টফোন চেলছৰ এটা ছাৰ্ভে হৈছিলে, তাত আপোনালোকে দেখিছিলে যে এপলে সবতছে বেছি চেল কৰিছিলে, এতিয়া স্মাৰ্ট ৱাটছৰ ক্ষেত্ৰতো এপল কোম্পানীয়ে সবতছে বেছি চেল কৰিছে বুলি আপোনালোকে দেখিছে। এইটো ৰিচেণ্ট ছাৰ্ভে মতে একেটা কোম্পানীয়ে আপোনালোকে ছাৰ্ভে কৰিছে, তাত আপোনালোকে দেখিছে যে এপলৰ স্মাৰ্ট ৱাটছে সবতছে বেছি চেল হৈছে গোটেই পৃথিৱীত। শুনিবলৈ পোৱা গৈছে যে ফেচবুকে নিজৰ এটা ক্ৰিপ্ট' কাৰেঞ্চি নেটৱৰ্ক খোলাৰ কথা ভাবিছে। ক্ৰিপ্ট' কাৰেঞ্চি মানে পে'মেণ্ট চেমেণ্টৰ কাৰণে সুবিধাও হ'ব, আৰু ক্ৰিপ্ট' কাৰেঞ্চিত ভৰসা কৰিব পাৰি জানো? ফেচবুকত ইমান কেছ লাগিয়ে আছে অলৰেডি ফেচবুকৰ ওপৰত যে অথেণ্টিক নহয়, ডাটা ব্ৰিচ হৈছে, তাৰ ওপৰঞ্চি আকৌ ক্ৰিপ্ট' কাৰেঞ্চি লিক মানে লঞ্চ কৰাৰ কথা ভাবিছে। আপোনালোকে লঞ্চ কৰিলেও আপোনালোকে জানো ইনভেষ্ট কৰিব ফেচবুকৰ ক্ৰিপ্ট' কাৰেঞ্চিত? বিশ্বাসেই নাই ফেচবুকৰ। আপোনালোকেতো শুনিছেই চাগে ডেলৰ কম্পিউটাৰ বা PCবোৰত এটা প্ৰব্লেম আছিলে যে দূৰৰ পৰা বহি কিছুমানে হেক কৰি দিব পাৰে আপোনাৰ কম্পিউটাৰটো PC, অকল ডেলৰ কম্পিউটাৰটোৱে। চ' ডেলৰ কোম্পানীয়ে এটা নতুন ছফ্টৱেৰ দিছে, নাম হৈছে ছাপোৰ্ট এক্সিষ্ট, যাৰ দ্বাৰা আপোনালোকে সেই প্ৰটৱেৰটো মানে সেই বস্তুটো, সেই প্ৰব্লেমটো আপোনালোকে কিয় কৰিব পাৰে আৰু নতুন আপডেট দিয়াৰ পিছত এইটো বস্তু নাইকিয়া হৈ যাব বুলি তেওঁলোকে কৈছে। শুনিবলৈ পোৱা গৈছে যে ছেমছাঙে এটা নতুন পেটেণ্টৰ ওপৰত কাম কৰিছে য'ত একো নটছ নাথাকিব,
মানে মোবাইল স্ক্ৰীনৰ ওপৰত একো নষ্ট নাথাকিব, আণ্ডাৰ ডিছপ্লে মানে ডিছপ্লেৰ ভিতৰতে আপোনাৰ কেমেৰা থাকিব য'ত আপোনালোকে ধৰিব নোৱাৰিব, মানে কেমেৰাটো থাকিব কিন্তু আপোনাৰ কেমেৰা আছে বুলি ফ্ৰণ্টত ধৰিব নোৱাৰিব। আচৰিত, কিন্তু অতি সোনকালে এইবোৰ তেওঁলোকে নতুন ছেমছাং ফোনছবোৰ আনিব য'ত একো নষ্ট নাথাকে কিন্তু কেমেৰা থাকিব ডিছপ্লেৰ ভিতৰত। গতিকে ৰাইজ, আজি আমাৰ টেকনিকেল বাতৰি 30 নম্বৰটো চাই কেনেকুৱা পালে মোক ক'ব। যদি ভাল লাগিলে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, শ্বেয়াৰ কৰিবই, মাষ্ট বি, কাৰণ ছাবস্ক্রাইবার লাগে, গেইন লাগে, ভিউজ লাগে, সো শেয়ার করব। আর ভিডিওর তলত থাকা সাবস্ক্রাইব বাটনটো ক্লিক করব যদি এতিয়ালৈকে সাবস্ক্রাইব করাই নাই, সাবস্ক্রাইব করব। গতি আজিলে ধন্যবাদ।